ৰোডত আমাৰ যি এল পি জি ট্ৰাকে তেওঁলোকসকলে বেপাৰীসকলে অত্যাধিক তেওঁলোকে মৰাপাটটো তেওঁলোকে অভাৰলোড কৰাৰ কাৰণেই হওক বা আমাৰ বিদ্যুৎ বিভাগৰ এটা চৰম গাফলতি আছে যে চাফাৰী অঞ্চলত বা কৰণী ৰাস্তাত বা গিলাধাৰী ৰোডেদি হওক তেওঁলোকৰ যি তাঁৰ উচ্চ আৰু নিচ কি পৰ্যায়ত তেওঁলোকে তাঁৰখন তেওঁলোকে আহিব লাগে সেই ক্ষেত্ৰতো সেই কথাটোত আমাৰ স্থানীয় ৰাইজৰ দৃষ্টিগোচৰ হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি হয়তোবা এই অঞ্চলত কৰণী অঞ্চলত আজি অগ্নিকাণ্ড হ'ল হয় কিন্তু স্থানীয় ৰাইজে আজি যথেষ্ট কষ্ট কৰিছে স্থানীয় ৰাইজে কষ্ট কৰি আজি এই অগ্নিটো আজি তেওঁলোকসকলে বন্ধ কৰিছে আৰু তাৰ সমান্তৰালভাৱে আমাৰ চতি আৰক্ষী বিভাগ প্ৰশাসন তেখেতসকলকো আছে তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ অগ্নি নিৰ্বাপক বাহিনী যদিও পলমকৈ আহিছে তেখেতসকলে যথেষ্ট ইয়াত কাম কাজ কৰাৰ আমি দেখাৰ পৰিলক্ষিত হৈছে কিন্তু আমি আমাৰ যিসকল বেপাৰী আছে তেখেতসকলক আমি অনুৰোধ কৰিছোঁ আপোনালোকে অকল মেৰামত বুলিয়ে কথা নহয় তেওঁলোকে যিকোনো মাল তেওঁলোকে এল পি জি ট্ৰাকেটি হওক তেওঁলোকে যাতে অত্যাধিক লুট নকৰে আৰু আমি চতিয়া বিদ্যুৎ সংমণ্ডল বিষয়াকো আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে অতি শীঘ্ৰে আহি আমাৰ এই বৃহত্তৰ চাপৰি অঞ্চলত আপোনালোকে আপোনালোকৰ বিদ্যুৎ বিলৰ যি তাঁৰ তেওঁলোকে উচ্চ আৰু নিজ পৰ্যায়ৰ কি পৰ্যায়ৰ তেখেতসকলে তাঁৰখন আঁৰি দিছে চতিয়াৰ যিটো বিদ্যুৎ বিভাগ আছে তেওঁলোকৰ চৰম হেমাহিৰ কাৰণেই প্ৰথমতে এই অঞ্চলটো গোটেই অঞ্চলটো যদিও দুৰ্ঘটনা সংঘটিত অগ্নিকাণ্ড এটা সংঘটিত হ'ল কিন্তু ৰক্ষা পৰিল বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ ফলতেই তেওঁলোকে গ্ৰামাঞ্চলত যি তাঁৰ তেওঁলোকে ৰাস্তাৰ যিটো ক্ৰছিঙৰ সময়ত তেওঁলোকে ওপৰত দিব লাগিছিল কিন্তু তেওঁলোকে সেই তাঁৰসমূহ আমি বিভিন্ন ঠাইত দেখা পাইছোঁ যে এই তাঁৰসমূহ তেওঁলোকে উচ্চতাত নিদি তলতেই ৰাখিছে যাৰ কাৰণে অলপ লুট দিয়াৰ লগে লগেই এই বিদ্যুতৰ তাঁৰত লাগি এটা দুৰ্ঘটনা সংঘটিত হয় গতিকে বিদ্যুৎ বিভাগক আহ্বান জনাইছোঁ গ্ৰামাঞ্চলত থকা এই তাঁৰৰ খুঁটাসমূহ আপোনালোকে পৰিৱৰ্তন কৰি উচ্চতা যি উচ্চতা উচ্চতাত দিব লাগে আচলতে সেই উচ্চতাত আপোনালোকে তাঁৰৰ খুঁটাসমূহ পুতিব লাগে আৰু বিশেষভাৱে আহ্বান জনাম আমাৰ এইসকলৰ যিসকল বেপাৰী আছে মৰাপাটৰে হওক বা আন কোনো বয় বস্তুৰ যিসমূহ তেওঁলোকে কঢ়িয়াই সেই গাড়ীৰ মালিকসমূহকো আহ্বান জনাইছোঁ আপোনালোকে অতিৰিক্ত আৰু অভাৰলোড ব্যৱহাৰ নকৰিব কাৰণ ইতিমধ্যেই আজি এই চতিয়াৰ দক্ষিণাঞ্চলৰ যি এল বি ৰোড এই এল বি ৰোডত হোৱা সংঘটিত ঘটনাটো কিন্তু আমাৰ মাজত আমি শংকিত হৈ পৰিছিলোঁ যে এই দক্ষিণ চতিয়া গোটেই অঞ্চলটোতে এটা ভয়াৱহ অগ্নিকাণ্ডৰ সৃষ্টি হ'লে হয় কিন্তু প্ৰথমতে আমাৰ এই অঞ্চলৰ ৰাইজ কোনোমতে প্ৰাণ ৰক্ষা পাইছে ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনী যদিও পলমকৈ আহিছে আহি তেওঁলোকে অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে চতিয়া আৰক্ষী বিভাগ আহিছে স্থানীয় ৰাইজৰ সহযোগিতাত এই অগ্নিকাণ্ড মানে নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে।